So, hey guys, welcome to my YouTube channel NTCS Job Assam. So, guys, finally ITI first counseling or seat allotment letter mane result ulai gol. To apnake kene koi nijor mobile to check koribo paribo hokol bore YouTube video janaisu. Gotike video to ekdom ekoloke sabo sobso gotte khini gom pabo. Aru apnake hoyto bohute wait kori ase je result o karone. To gotike finally ulai gol seat allotment letter. To kone kone seat paise hetu apnake check kene koi check koribo lage mo video jogedi apnalok janaisu. Gotike video to ekdom ekoloke sabo. Aru jodi channel tu notun koi ase channel tu subscribe kori ghonta button tu all press koribo. To apnake prothomote apnake ITI Assam jabo. ITI Assam jai kine আপোনাকে ইয়া তলৰ স্ক্রল কৰিব তাৰ ইয়াত আছে যে এটো এপ্লাই লগইন ক্লিক কৰিব তাৰ পিছত ইয়াত এপ্লিকেশন আইডি আৰু পাসওয়ার্ড আৰু সিকিউৰিটি পিনটো দি গিনে আপোনাকে ইয়াত লগইন কৰি লব লগইন কৰি সাইন ইন কৰাৰ পিছত আপোনাৰ এটা ওটিপি যাব ওটিপিটো দি দিব তাৰ পিছত মই এখনি কৰিলো পিছত আপোনাকক মই দেখুৱাইছো এটো হল লগৰ লৰাজনৰ তো গতিকে আপোনাকক মই দেখুৱাই দিছো তো গাইছ যেতিয়া আপোনাকে লগইন কৰিব তাৰ লগইন কৰাৰ লগে লগে আপোনাকে এনেকুৱা ইন্টাৰফেচ আহিব তাৰ পিছত এটো হল মোৰ লগৰে তাৰ পিছত এখনি তলত চাওক ইয়াত তলত স্ক্রল কৰিব স্ক্রল কৰাৰ পিছত ক্যান্ডিডেট প্ৰোফাইল এভেইলেবল চয়েস ফিলিং এণ্ড লুকিং তাৰ পিছত সিটেলত মানে রিজাল্ট যে আছে নিউ বুলি যে আছে ইয়াত আপোনাক ক্লিক করব তো ইয়াত ক্লিক করার লগে লগে আপনার তাত এনেকুৱা আহিব যে আপনাকে সিট পাইছে না পোৱা নাই তো সব ইয়াত ইয়াত যেটো আছে ডিয়ার ক্যান্ডিডেট এজ পার ইউর ফিল্ড চয়েস নো সিট হ্যাজ বিন এলোটেড টু ইউ দিস রাউন্ড মানে এইটো ফার্স্ট কাউন্সেলিংত তেও সেইজন মানে ক্যান্ডিডেটে সিট পোৱা নাই আর যিসকলে সিট পায় সিট পোৱাৰ লগে লগে আপনার তাত এনেকুৱা আহি যাব যে ইয়াত ওপৰত যে আহিছে এইটো দৰে আহি যাব যে কেনেকে কি আহিছে এইখিনি বস্তু আপোনালোকৰ মানে কি আহি যাব তাৰপিছত এই ওপৰত মানে কি যিটো নোটিচ দিয়া আছে এই নোটিচখনৰ মতে মানে কি তেনেকৈ আহি যাব যেতিয়া আপোনালোকে সিট পাব আৰু সিট নাপালে এনেকৈ এইটো দৰে আহিব ডিয়াৰ ক্যান্ডিডেট আৰু যদি আপোনালোকে সিট পায় সিট পোৱাৰ পিছত তেনেকৈ সেইটো আহিব তো আপোনালোকে গম পালেই যে এনেকৈ আপোনালোকে কেনেকৈ চেক কৰিব লাগে কিবা যদি সুধিব লগা আছে আপোনালোকে মানে কি হোৱাটছএপ গ্ৰুপত তাতে জইন হৈ কিনে আপোনালোকে সুধি ল'ব আপোনালোকে ফাৰ্ষ্ট কমেণ্টতে লিংক দিয়া আছে তাতে আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰে আপোনালোকে ইনষ্টাগ্ৰামত ফটো কৰি ল'ব তো এইখিনি আছিল আৰু কিবা যদি সুধিব লগা থাকে আপোনালোকে সুধিব তো আজিলৈ এইখিনি বাই বাই।